হেল্ল' এভৰিৱান, কেনে আছে আপোনালোকে? আশা কৰোঁ সকলোৱে ভালে আছে। আৰু যিহেতু আজি ৰবিবাৰ কাৰণে আজি ঘৰৰ পৰা ওলাই আহিছোঁ। আমাৰ ঘৰৰ ওচৰৰে এখন ঠাই, যিখন ঠাই সকলোৱে চিনি পায়, পিকনিক স্পট বগামাটি। তো ইয়ালৈ আগতেও আহিছোঁ আৰু আজি পুনৰ আহিছোঁ। একেবাৰে খোলা একদম মুকলি আকাশৰ তলত প্ৰকৃতিৰ মাজত আজি আমাৰ দুপৰীয়াৰ খাদ্য গ্ৰহণ কৰিম। বাইদেউ এগৰাকীক অৰ্ডাৰ কৰিছিলোঁ ৰুটি, তো আহি গ'ল এতিয়া। এতিয়া আমাৰ ৰুটি আহি গ'ল, ৰুটি বনাব দিছিলোঁ, বোলে চব্জি, এইফালে আমলেট বনাব দিছিলোঁ, তো আমলেট আহি গ'ল আৰু ইয়াতে ৰুটি দুখনে হৈ যাব বাৰু। ঠাইটো খুবেই ধুনীয়া, এইফালে নদী আছে, এইফালে নদীৰ পাৰত এনেকুৱা দোকান পাতি ৰৈছে, তো এনেকুৱা দোকানতে খাম আৰু আজি।